সেই বুলি নকবি শিক্ষা নাই মই বি এ পাছ কৰা নাই চাকৰিহে পোৱা নাই এম এল এ মন্ত্ৰী হাতত নাই অ' চেনি মাই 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 দূৰ গাল দুখনি চুই চাওঁ চুই চাওঁ লাগি যায় সকলোকে ভোগালী বিহুৰ বহুত বহুত শুভকামনা থাকিলো যিকোনো কাপোৰখিনি মেলি লওঁ নহ'লে ৰ'দখিনি যাব এলে ফুত গা ধুব লাগে আৰু মোৰ মাজত কি লাগে এইগিলা লাগিছে না চকাই ভাবছে এইগিলা কি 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 ভাবিছে বঢ়িয়া যে লগাই দিছে না ৰঞ্জু আহিছিলে এই ৰ'দত বহিয়ে ৰঞ্জু বঢ়িয়া আছে মোক লগাই দিছে মেন্দি চুলিগিলা অলপ অলপ পাকছে যে বিহুৰ দিনত পাকা চুলিখন বেয়া লাগে না তো একদম পুৰা সুন্দৰকৈ একদম পূৰা ঝাপি নিচিনা হৈ গৈছে চৰি আহিলেও কথা নাপৰিব নেকি মাথাত মোৰ তোমাৰ যদি চুলি পাকা আছে মেন্দি মেন্দিৰ পাত যে মোৰ মিক্সাৰ গ্ৰাইণ্ডাৰত মিক্স কৰিছে মানে মিক্স কৰি বঢ়িয়া চে লগাই দিছে এই মানে পিচিলেও হয় শিলপাতত পিচি সুন্দৰকৈ লগাই দিলে একদম পাকা চুলিগিলা লাল হ'ব আৰু যদি কালা চুলিটো কাৰোবাৰ লগা একদম চাইনিং আহিব চিকচিকা হ'ব বঢ়িয়া মোৰ চুলিকেইটা দেখিছ তোমাৰ চকাই সেই বুঢ়ীয়ে দেখে চিকচিকা আজি হ'ল উৰুকা কাইলৈ বিহুৰ ভৰুকা আইতা গামোচা কাটিবৰ হ'ল আৰু কি হ'ব পুৱাতে উঠি লৈ আমি গাওঁ ধুমেগৈ অ এনেকৈ একচুৱেলি মই কৈছোঁৱে গা ধোৱাৰ সময়ত আৰু যদি কাপোৰ এনেকৈ ধুই পেলাই মেলি দিবলৈ আহোঁ ৰ'দত তেতিয়া মই মানে গান ওলায় তো গায়কটো কেনেকুৱা গায়ক আপোনালোকে গমেই পাইছে এইবিলাক বাথৰুমত গান গোৱা গায়ক হয় ত' যি কি নহওক ইহঁতৰ মই কি খবৰ বিহুৰ বহুত বহুত শুভেচ্ছা হা না চগাকে বিহুৰ অনেকখন শুভেচ্ছা জনালোঁ যাতে চগাই বহুত সুন্দৰ কৰি এই বিহুটা পাৰ কৰে বহুতেখিনি কি কৰে ক'ত এই বস্তু এটা খাইহেনে এই বহুত স্পীডত বাইক চলাই বহুত স্পীডত বাইক চলাই আৰু হস্পিটেল বজাই আহে বহুত বেয়া লাগে এইবাৰ মই এইফালে বিহুত ফূৰ্তি কৰিব লাগে এইফালে হস্পিটেলত যাব লাগে ত' এইকুম যাতে নাহে বহুত সুন্দৰকৈ চকাই বিহুটা পাৰ্কৰ খুবেই ভাল লাগিব আৰু উৎ উৎসৱটো আমাক বনাব লাগিব আৰু আজি উৰুকা ত' উৰুকা যিহেতু অলপতো ফূৰ্তি হ'বই লাগিব তো যি কি নহওক আমি বহুত ডাঙৰ ডাঙৰ ভেলাঘৰ বনাইছে আমাৰ তাতে কয় এটা তো এই ভিডিঅ'ৰ জৰিয়তে চৌগাকে দেখাম মই এই ডাঙৰ ডাঙৰ ভেলাঘৰ একোটা ভেলাঘৰ না এই দেখিলেই কবি সেইবোৰ হয় আজি কিন্তু এটা ডাঙৰ প্ৰশ্ন মোৰ মনত উদয় হৈছে কাৰণ মই এইটো উত্তৰ এতিয়ালৈকে বিচাৰি পোৱা নাই বা আনকি বেলেগক সোধাও নাই আজি মোক উত্তৰটো পাবই লাগিব কাৰণ আপোনালোকেও যদি পাৰে কমেণ্ট বক্সত প্লিজ উত্তৰটো লিখি জনাব কাৰণ এইটো আমাৰ পৰম্পৰা আমি সৰুৰ পৰা দেখি আহি আছোঁ চাপ'জ আজি ভোগালী বিহুৰ উৰুকা আৰু উৰুকাৰ দিনা এনেকৈ আমি ৰাতিপুৱা কি কৰোঁ চাপ'জ এইখিনি আমাৰ খেৰ মানে খেৰী হয় গৰুৰ কাৰণে ৰাখি থোৱা হয় ত' খেৰী একচুৱেলি আমি এনেকৈ বান্ধি লৈছোঁ ঘেৰি লৈছোঁ মানে আৰু ঘৰ মন্দিৰ গছ গছনি যিমান আছে ছাপ'জ তামোল যিমান আছে তামোল গছৰ এইডাল আমি বান্ধিছোঁ পাণ যিমান আছে এইডাল আমি বান্ধি লৈছোঁ বা গামাৰী গছ এডাল বান্ধি লৈছোঁ এনেকৈ আমাৰ মন্দিৰ ঘৰ যিমান আছে সবতে কিছুমান বগা সূতাৰে আৰু কিছুমান খেৰীৰে আৰু কিছুমান বেলেগ কিবা বস্তুৰে এনেকৈ আমি বান্ধি বান্ধি ৰখা হয় কাৰণটো কি আমি কিও বান্ধোঁ এইখিনিতো আমাক বান্ধিব লাগিব পৰম্পৰা আমাক ধৰি ৰাখিবই লাগিব কিন্তু এনেকৈ কিও বান্ধিব লগা হয় তো এই কথাখিনি যদি আপোনালোকে জানে প্লিজ কমেণ্ট বক্সত লিখি জনাব বাকী আনখিনি মই দেখুৱাই আছোঁ আৰু এনেকৈ মায়ে ঘৰ ঘেৰি আছে এনেকৈ যিহেতু ঘৰটো অসহায় সেইকাৰণে পেতা চোতা বান্ধি লৈছে আৰু এনেকৈ লাঠিৰে বহুত বুদ্ধি হয় মাত এনেকৈ প্ৰতি বছৰে একচুৱেলি এনেকৈ ঘৰবিলাক মন্দিৰ যিমান গছ গছনি আছে শাক পাচলি আছে চবতে এডাল এডাল কমচে কম এনেকৈ মানে ঘেৰি লোৱা হয় তাৰ কাৰণটো একচুৱেলি মই আজিলৈকে জানিব পৰা নাই বা জানিবলৈ চেষ্টা কৰা নাই এইবাৰ মোৰ মনত এইটো ডাঙৰ এটা প্ৰশ্ন উদয় হৈছে আৰু আপোনালোকৰ যদি জানি থাকে প্লিজ কমেণ্ট বক্সত জনাব মোৰ লগতে সবে বহুত উপকৃত হ'ব আমাৰ চাই মন্দিৰত এনেকৈ বগা সূতাৰে মাক ঘেৰি লৈছে আৰু ঘৰটোও পূৰা ঘেৰি ল'ব এনেকৈ বগা সূতাৰে আৰু এয়া আমাৰ হৰি থান এনেকৈ যিহেতু মাটি নহয় মাটিত গাড়ীব পৰা নাই এনেকৈ কলগছত সৰু সৰু হেৰি কৰি এনেকৈ বোকা সূতাৰে ঘেৰি লৈছে তো একচুৱেলি কাৰণটো কি ইয়াৰ আৰু কাহিনী কি আমিতো জানিব লাগিব কাৰণ উঠি অহা প্ৰজন্মই হয়তো কেতিয়াবা আমাক প্ৰশ্ন কৰিব যে এনেকৈ কিয় ঘেৰি ঘেৰি ৰখা হয় তো আপোনালোকে যদি জানে প্লিজ কমেণ্ট বক্সত লিখি জনাব মই এতিয়াও কাকো সুধি চোৱা নাই ময়ো নিশ্চয় জানিবলৈ চেষ্টা কৰিম আৰু আপোনালোকে যদি পাৰে কমেণ্ট বক্সত লিখি জনাব প্লিজ